নমস্কার বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ ডিয়াৰ বিজেজ নিউ ৱৰ্ল্ড চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ এগ বিৰিয়ানীৰ ৰেচিপিটো লৈ আহিছোঁ। প্ৰথমতে কুকাৰত মই ৰিফাইনখিনি গৰম কৰি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই ইয়াত পিঁয়াজ কুটা দিছোঁ। এতিয়া জলকীয়া, শুকান জলকীয়া এটা ভাঙি দিলোঁ, নহৰু আদা পেষ্ট দিলোঁ, তেজপাত দুখিলা দিছোঁ মই ভাঙি হাতেৰে মুচৰি লৈ দিছোঁ। এইখিনি এতিয়া মই অলপ লৰাই দিছোঁ, জিৰা গুড়ি দিছোঁ অলপ, ধনিয়া গুড়ি অলপ দিছোঁ, বিৰিয়ানী মছলা এক চামুচ দিছোঁ মই, লাল মিৰ্চ পাউডাৰ অলপ দিছোঁ, কালাৰৰ কাৰণে দিছোঁ এইটো। এতিয়া আগতে বইল কৰি মই ফ্ৰাই কৰি থৈছিলোঁ কণী আৰু আলু, এইখিনি দি দিছোঁ, দি এবাৰ লৰাই দিছোঁ। এতিয়া চাউলখিনি মই দি দিছোঁ, চাউলখিনি ধুই অলপ সময় তিয়াই থ'ব পাৰে, তিয়াই ধুই লৈ টুকি দিব লাগে। মই লগে লগে ধুইয়ে দিছোঁ চাউলখিনি। এইখিনি ভালকৈ লৰাই দিছোঁ মই, হালধি এক চামুচ দিছোঁ, এইখিনি ভালদৰে মই এতিয়া লৰাই দিছোঁ। সোৱাদ অনুসৰি নিমখ দিলোঁ, এতিয়া আধা কাপমান মই গাখীৰ দিছোঁ, এইখিনি এবাৰ লৰাই দিম। এতিয়া মই এইখিনি সিজিবৰ কাৰণে পানী দিম, পানীটো আপোনালোকে বৰ বেছি নিদিব, চাউলখিনি সিজালৈকে দিব, যাতে সিজাৰ পিছত চাউলটো ভাতটো এটা এটা হৈ থাকে তেনেকুৱাকৈ দিব, বৰ বেছি নিদিব। এতিয়া মই এইখিনি আকৌ এবাৰ লৰাই দিছোঁ, কাষত লাগি থকা ভাত চাউলবোৰ মই এৰাই দিছোঁ। এতিয়া মই ইয়াত দিম ঘি অকণমান দিম, এতিয়া মই ঢাকনখন বন্ধ কৰি এটা চিটি অহালৈকে মই পাতি থ'ম কুকাৰটো। এটা চিটি আহিলে এতিয়া ঢাকনখন খুলি মই দেখাইছোঁ ইয়াত ধুনীয়াকৈ সিজিছে চাউলটো। এতিয়া আপোনালোকক মই এটা বাতিত উলিয়াই দেখাম, চাওক ধুনীয়াকৈ সিজিছে, এটা এটা হৈ আছে ভাতটো। এতিয়া মই পিঁয়াজ কাটি আগতে ফ্ৰাই কৰি থৈছিলোঁ, ৰঙচুৱাকৈ ভাজি থৈছিলোঁ, পিঁয়াজখিনি মই ওপৰত দি দিছোঁ, সজাই দিছোঁ। ইয়াত আপোনালোকে ধনিয়া কুটা, পদিনা কুটা এইবোৰ দিব পাৰে, এতিয়া মোৰ ওচৰত নাই কাৰণে মই এনেকৈয়ে দিছোঁ। আজি ওপৰত ঘি দি দিছোঁ। এয়া আমাৰ এগ বিৰিয়ানী ৰেচিপি ৰেডি হ'ল, আপোনালোকে ঘৰত এবাৰ বনাই খাই চাবচোন কেনেকুৱা লাগে ক'ব। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব।